এই মুহূর্তত এটা গুরুত্বপূর্ণ খবর। CPI নেতা বলিন্দ্ৰ শইকীয়া গ্ৰেপ্তাৰ কৰা হৈছে আৰু পথ নিৰ্মাণত বাধা দিয়াৰ বাবে গ্ৰেপ্তাৰ কৰা হৈছিল CPI নেতা বলিন্দ্ৰ শইকীয়াক। ইতিমধ্যে CPI দলে বলিন্দ্ৰ শইকীয়াৰ মুক্তিৰ বাবে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু CPI ML নেতা বলিন্দ্ৰ শইকীয়াক গ্ৰেপ্তাৰ কৰিছে। আৰক্ষীয়ে টিংখাঙত পথ নিৰ্মাণত বাধা দিয়াৰ অভিযোগ উত্থাপিত হৈছিল নেতাগৰাকীৰ বিৰুদ্ধে আৰু ইয়াৰ পিছতে সেই অভিযোগতে গ্ৰেপ্তাৰ হৈছিল নেতাগৰাকী। প্রায় 30 কিলোমিটাৰ জোৰা দৈৰ্ঘ্যৰ এটা পথ নিৰ্মাণত বাধা দিয়াৰ অভিযোগ উত্থাপিত হৈছে নেতাগৰাকীৰ বিৰুদ্ধে আৰু কেইটামান পৰিয়ালৰ ভূমি ক্ষতিগ্ৰস্ত হোৱাৰ বাবেই বলিন্দ্ৰ শইকীয়াই পথ নিৰ্মাণত বাধা দিছিল টিংখাঙত আৰু ইয়াৰ পিছতে এই অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছিল নেতাগৰাকী। আৰু বলিন্দ্ৰ শইকীয়াৰ মুক্তিৰ দাবীত CPI ML-ৰ প্ৰতিবাদী কাৰ্যসূচী। ইয়াৰ লগতে ৰাজগড় আৰক্ষী চকীও ঘেৰাও CPI দলৰ আৰু কাৰ বিৰুদ্ধে সক্ৰিয় ভূমিকা গ্ৰহণ কৰিছিল বলিন্দ্ৰ শইকীয়াই। আমি দৃশ্যাংশ দেখুৱাইছোঁ, ৰাজগড় আৰক্ষী চকীও ঘেৰাও কৰিছে বলিন্দ্ৰ শইকীয়াৰ মুক্তিৰ দাবীত। এনেদৰে প্ৰতিবাদী কাৰ্যসূচী দেখিবলৈ পোৱা গৈছে। যোৱাকালি চৌজনী চিনিকান্তৰ এজন বিজেপি সদস্য বাবু বিশ্বকৰ্মাই একাংশ ৰাইজক ভুল তথ্য দি উত্তেজিত কৰোৱাই বলিন্দ্ৰ শইকীয়াৰ ঘৰত এটা উৎকণ্ডালি সৃষ্টি কৰিলেহি, আতংকময় পৰিৱেশ সৃষ্টি কৰিলেহি। আৰু বলিন্দ্ৰ শইকীয়া আচলতে সেই অঞ্চলৰ মাজেদি এটা যি প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনা এটা ৰাস্তা গৈছে, সেই ৰাস্তাটোৱেদি ৰাস্তাটোত মানে বহু ৰাইজৰ ক্ষতি হৈছে আৰু ক্ষতিগ্ৰস্ত ৰাইজে DC মহোদয়ে এখন স্মাৰকপত্ৰ প্ৰদান কৰিছিল যে আমাৰ যি ক্ষতি হৈছে আমাৰ ভূমি, সেই ভূমিৰ বিপৰীতে এটা মূল্য প্ৰদান কৰিব লাগে। কাৰণ তেওঁলোকে আগতেও 16 ফুটকৈ মাটি ৰাইজৰ বাবে দি থৈছিল, এতিয়া আৰু 14 ফুট অতিৰিক্ত বিচৰা, যিহেতু তেওঁলোকে খাটি খোৱা পৰিয়াল, তেওঁলোকে এটা মূল্য বিচাৰিছিল আৰু সেই সম্পৰ্কত DC মহোদয়ে এখন স্মাৰকপত্ৰ দিয়াৰ বাবে তেওঁলোকে এটা ভুৱা প্ৰচাৰ চলাইছে যে বলিন্দ্ৰ শইকীয়াই ৰাস্তাটো বন্ধ কৰিব বিচাৰিছে। আৰু আমি এইটো সম্পূৰ্ণ প্ৰতিবাদ জনাইছোঁ আৰু সমগ্ৰ দেশতে বিৰোধী যিটো কণ্ঠৰুদ্ধ প্ৰচেষ্টা চলি আছে, বিশেষকৈ টিংখঙত আমাৰ শশী হেঞ্চৰ, হেমন্ত কোঁৱৰ যেনেকৈ এৰেষ্ট কৰিলে, বলদেৱ বাবুত এটা ভুৱা গোচৰ জাপি দিছে, ঠিক বলিন্দ্ৰ শইকীয়াই ইয়াত কা বিৰোধী আন্দোলনত যি সফল ভূমিকা গ্ৰহণ কৰি আছিল আৰু এইকেইদিনত BJP চৰকাৰ যি জনবিৰোধী নীতি, বিশেষকৈ বিধায়ক মহোদয়ে যিটো ভূমিকা লৈ আছে, লকডাউন সম্পূৰ্ণ উলংঘা কৰি তেওঁৰ ঘৰত ৰাজনৈতিক সভা পাতি আছে 7 বজাৰ পাছতো, এইবিলাকৰ বিৰুদ্ধে সুচাৰ ভূমিকা লোৱাৰ কাৰণে বলিন্দ্ৰ শইকীয়াৰ ওপৰত এটা তেওঁলোকে ষড়যন্ত্ৰমূলকভাৱে এটা প্ৰতিৰোধ ল'ব বিচাৰিছে। একনায়কত্ব যদি শাসন চলি আছে দেশত, মানে তেওঁলোকে এখন মেমৰেণ্ডাম দিয়াৰ কাৰণে যদি এটা ভুৱা প্ৰচাৰ চলায় একাংশ ৰাইজক, বলিন্দ্ৰ শইকীয়া কোনো জনপ্ৰতিনিধি নহয়, এজন সাধাৰণ ৱাৰ্ড মেম্বাৰো নহয়, এই ক্ষেত্ৰত যদি তেওঁলোকে বলিন্দ্ৰ শইকীয়া বেয়া কাম কৰিছে বা অন্যায় কৰিছে, তেওঁলোকে কাৰ্যালয়লৈ যাব লাগিছিলে, বিভাগীয় কাৰ্যালয়লৈ যাব লাগিছিলে বা বলিন্দ্ৰ শইকীয়াৰ বিৰুদ্ধে FIR দিব লাগিছিলে বা আমাৰ উপায়ুক্ত বা SDC মহোদয়ক ওপৰত তেওঁলোকে দাবী জনাব লাগিছিলে, তেওঁলোকৰ ব্যৱস্থা ল'ব লাগে। কিন্তু তেওঁলোকে সম্পূৰ্ণ যিটো সময়ত অসমত আজি লকডাউনৰ সময়ছোৱাত মব লিঞ্চিঙৰ কেইবাটাও ঘটনা ঘটি গ'ল, তেওঁলোকে কালি মব লিঞ্চিং কৰিবলৈ আহিছিলে। আৰু ইয়াত আমি বাবু সোণাৰ যিজন BJPৰ এজন সদস্য, ইয়াত আমাৰ স্থানীয় MLA, ইয়াত উৎসাহ যদি নাথাকে, এজন সাধাৰণ সদস্যই খ হিচাপে ৰাইজ আনি এটা আপোনাৰ সংগ্ৰামী সংগঠনৰ এজন লিডাৰৰ ঘৰত এনেকৈ তেওঁলোকে অটপালি কৰা কেতিয়া সাহস দেখাব নোৱাৰে। ইয়াত সম্পূৰ্ণভাৱে BJP দলৰ ইয়াত পাছফালৰ পৰা উৎসাহ তেওঁলোকে পৰা কথা পাতিবলৈ আহিছোঁ, কালি আহিছিলোঁ অফিচলৈ কথা পাতিবলৈ, চাওক ইয়ালৈ আহিছিলোঁ।